এখন গাঁৱত হোৱা এটা বিস্ফোৰণক লৈ দেশজুৰি এটা চৰ্চা চলিছে। পথাৰৰ মাজত এটা বৃহৎ গাঁত আৰু এই গাঁতটো এটা বিস্ফোৰণৰ পিছতেই সৃষ্টি হৈছে। এই খেতিপথাৰত হোৱা বিস্ফোৰণ কিমান ডাঙৰ আছিল এই গাঁতটোৰ গভীৰতা দেখি আপুনি অনুমান কৰিব পাৰিব। আৰু এই বিস্ফোৰণৰ ফলত এজন কৃষকৰ মৃত্যু হৈছে। মৃত্যু হোৱা কৃষকগৰাকী হৈছে লাল সিং। লাল সিঙৰ মৃত্যুৰ পিছতেই মধ্যপ্ৰদেশৰ এই গাঁওখনত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছে। খেতিপথাৰত জলসিঞ্চনৰ বাবে মটৰৰ ছুইচ দিয়াৰ পিছতেই এই বিস্ফোৰণ সংঘটিত হয়। প্ৰথম অৱস্থাত গাঁওবাসীয়ে ইয়াক দুৰ্ঘটনা বুলি ভাবিছিল, কিন্তু যিমানেই আৰক্ষীৰ তদন্ত চলিলে তেতিয়াই সকলো কথা স্পষ্ট হৈ পৰিল। জিলেটিন ষ্টিক ব্যৱহাৰ কৰি সংঘটিত কৰা হৈছিল এই বিস্ফোৰণ, আৰু অতি পৰিকল্পিতভাৱে খেতিপথাৰৰ মাজত এই বিস্ফোৰণ সংঘটিত হৈছিল। পিছে আৰক্ষীৰ মনত প্ৰশ্ন আহিল যে কোনে কি কাৰণত এইদৰে খেতিপথাৰৰ মাজত বিস্ফোৰণ ঘটাব পাৰে, আৰু তেতিয়াই ক্ৰমান্বয়ে পোহৰলৈ আহিল আন এক ঘটনা। মধ্যপ্ৰদেশৰ এই গাঁওখনত লাল সিং নামৰ এইগৰাকী খেতিয়কক হত্যা কৰাৰ অন্তৰালত আছিল এগৰাকী স্বামীৰ প্ৰতিশোধ। অভিযোগ অনুসৰি এটা বছৰ পূৰ্বে লাল সিং আৰু তেখেতৰ দুই সতীৰ্থই এই ব্যক্তিগৰাকীৰ পত্নীক গণধৰ্ষণ কৰিছিল। এই কথা গম পোৱাৰ পিছত ব্যক্তিগৰাকী আৰক্ষীৰ ওচৰত কেইবাবাৰো গৈছিল, কিন্তু ইয়াৰ পাছতো আৰক্ষীয়ে এজাহাৰ ল'বলৈ অস্বীকাৰ কৰিছিল। অৱশেষত উপায়ন্তৰ হৈ এই ব্যক্তিগৰাকীয়ে পত্নীৰ ধৰ্ষণৰ প্ৰতিশোধ লোৱাৰ কথা চিন্তা কৰিলে আৰু এবছৰ ধৰি পৰিকল্পনা কৰিলে। পৰিকল্পনা মতেই কাম কৰিলে এই ব্যক্তিগৰাকীয়ে। লাল সিঙৰ খেতিপথাৰত মটৰৰ কাষত সংস্থাপিত কৰিলে বোমা, আৰু যেতিয়া জলসিঞ্চনৰ বাবে লাল সিঙে ছুইচ টিপিলে তেতিয়াই সংঘটিত হ'ল ভয়ংকৰ বিস্ফোৰণ, আৰু মৃত্যু হ'ল ধৰ্ষণকাৰী লাল সিঙৰ। লাল সিঙৰ লগতে এই ধৰ্ষণত জড়িত আন দুগৰাকী ব্যক্তিকো বৰ্তমান সময়ত আৰক্ষীয়ে সোধা পোছা অব্যাহত ৰাখিছে। কিন্তু মধ্যপ্ৰদেশত সংঘটিত এই ঘটনাই এতিয়া বহু প্ৰশ্নৰ সৃষ্টি কৰিছে। যদিহে আৰক্ষীয়ে সময়মতে এজাহাৰ ল'লেহেঁতেন, হয়তো এই অপৰাধ এই ব্যক্তিগৰাকীয়ে সংঘটিত নকৰিলেহেঁতেন। আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ বাবেই এইদৰে নিজেই আইন হাতত তুলি ল'বলগীয়া হ'ল, আৰু পত্নীৰ ধৰ্ষণকাৰীক হত্যা কৰিবলৈ বাধ্য হ'ল এইগৰাকী ব্যক্তি। অৱশ্যে দুই ধৰ্ষণকাৰী বৰ্তমান সময়তো জীৱিত অৱস্থাত আছে। মধ্যপ্ৰদেশৰ এই ঘটনাক লৈ এতিয়া দেশজুৰি প্ৰতিক্ৰিয়া অব্যাহত আছে। ব্যুৰো ৰিপৰ্ট, টাইম 8।